ओम नमो भगवते वासुदेवाय नमस्कार मैं आचार्य विनय कश्यप प्रयाग एस्ट्रोलजी सल्यूशन और रिसार्च सेंटर पर आपनालोকক स्वागतम जनाइছো বন্ধুসকল আজি আমি মানৱত্ব দুখ কি হয় তাৰ ওপৰত আলোচনা কৰিম কিন্তু তাৰ আগতে যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশন পাই যায় আহক তেনেহলে আজি আমি মানৱত্ব দুখৰ ওপৰত আলোচনা কৰিম সক সপ্তমপতি আৰু দ্বিতীয়পতি হল মাৰক গ্ৰহ কাৰণ কিয় অষ্টমটো দ্বাদশ থিওৰি মতে আৰু অষ্টমটো অষ্টম থিওৰি মতে 7th লৰ্ড আৰু 2nd লৰ্ড হল মাৰক ঠিক আছে আৰু মনত ৰাখিব যে 30 ধায় ভাৱৰ অধিপতি 30 ধায় ভাৱ কি 3 6 আৰু 11 নম্বৰ ঘৰক আমি 30 ধায় ভাৱ বুলি কওঁ 30 ধায় ভাৱৰ অধিপতি যদি যিকোনো গ্ৰহ 30 ধায় ভাৱৰ অধিপতি যদি মাৰ্কে যুক্ত হয় মাৰক গ্ৰহৰ লগত জুতি বান্ধি যদি ধনস্থানত থাকে মানে সেকেন্ড হাউসত যদি থাকে তেনেহলে সেই গ্ৰহ অত্যন্ত মাৰক হৈ যায় প্ৰবল মাৰক হয় আৰু সেই গ্ৰহৰ দশা অন্তৰ্দশাত কি হয় মৃত্যুটো পৰিকল্পনা চিন্তা কৰাৰ দৰকাৰ হয় মৃত্যু কেনেকৈ হ'ব মৃত্যু হোৱা সম্ভাৱনা থাকে আৰু সেই গ্ৰহৰ দশা অন্তৰ্দশাত আকৌ এবাৰ কৈ দিছো যে 30 ধায় ভাৱৰ অধিপতি আৰু মাৰ্কেজ গ্ৰহ যদি দুটা জুতি বান্ধি দ্বিতীয় স্থানত যদি থাকে আৰু সেই গ্ৰহৰ যদি দশা অন্তৰ্দশা পৰে তেনেহলে জাতকৰ মৃত্যু হোৱা সম্ভাৱনা থাকে আৰু মনত ৰাখিব যে তাৰ আগতে কিন্তু আমি আয়ুষটো চাই ল'ব লাগিব আয়ুষ দীৰ্ঘ আয়ু মধ্য আয়ু নে অল্প আয়ু হয় চাই ল'ব লাগিব যদি জাতকৰ দীৰ্ঘ আয়ুষ হয় তেনেহলে তেওঁ মৃত্যুতুল্য কষ্ট পাব জীৱনত সংশয় আৰু ভয় আদি আৰু কষ্ট আদি যথেষ্টখিনি বৃদ্ধি হৈ যাব তেনে জাতকৰ সেইকাৰণে আমি চাই ল'ব লাগিব যে আয়ু খণ্ডটো কি আয়ু খণ্ডখিনিও চাব লাগিব মনত ৰাখিব যে ৰবি আৰু চন্দ্ৰৰ মাৰকত্বৰ দুখ ইমান বেছি পৰিমাণে নাথাকে সেইকাৰণে ৰবি আৰু চন্দ্ৰ মাৰক স্থানত যদি থাকেও বা দ্বিতীয় বা সপ্তম মাৰকপতিৰ লগত যদি থাকেও বা দ্বিতীয় বা সপ্তম স্থানত যদি থাকেও তেনেহলে তেনে জাতকৰ মৃত্যুটো চিন্তা কৰিব নালাগে তাৰ পৰা মৃত্যু বিচাৰ কৰিব নালাগে যদি মংগল বা অন্য পাপী গ্ৰহৰ মংগল আৰু অন্য পাপী গ্ৰহৰ ক্ষেত্ৰত কিন্তু হেতু সেই ৰুলটো লাগিব আৰু তাৰ পৰা মৃত্যু বিচাৰ কৰিব লাগে ৰবি আৰু চন্দ্ৰ যদি অষ্টমপতিৰ মনত ৰাখিব যে ৰবি আৰু চন্দ্ৰৰ অষ্টমপতিৰ বৰ বেছি দুখ নাথাকে আৰু গ্ৰহৰ সম্বন্ধিত অষ্টমপতি গ্ৰহৰ সম্বন্ধিত গ্ৰহৰ অন্তৰ্দশাত ঠিক আছে নিজৰ ফল জাতকক প্ৰদান কৰিব কিন্তু মাৰক গ্ৰহই মনত ৰাখিব কিন্তু মাৰক গ্ৰহই নিজৰ সম্বন্ধিত শুভ গ্ৰহৰ অন্তৰ্দশাত মৃত্যুৰ ফল প্ৰদান নকৰে মাৰক গ্ৰহ মন চাই ল'ব যে কুষ্টিখনত মাৰক গ্ৰহৰ বাকি কি গ্ৰহ মিত্ৰ আৰু কি গ্ৰহ কুষ্টিখনৰ কাৰণে আপলিফটিং গ্ৰহ হয় কিন্তু সেই গ্ৰহৰ অন্তৰ্দশাত জাতকক মাৰক ফল প্ৰদান নকৰে আৰু এই দ্বিতীয়পতি সপ্তমপতি সম্বন্ধিত পাপী গ্ৰহ যদি হয় ঠিক আছে তেনেহলে অন্তৰ্দশা কালত মৃত্যু ঘটাৰ সম্ভাৱনা থাকে আৰু মৃত্যু সংঘটিত কৰে কেতিয়াবা কি হয় কেতিয়াবা সেই গ্ৰহৰ সম্বন্ধিত ঠিক আছে মাৰক গ্ৰহৰ সম্বন্ধিত গ্ৰহৰ অন্তৰ্দশালৈ অপেক্ষা নহয় তাৰ আগতে মৃত্যু হয় আৰু মনত ৰাখিব যে অসম্বন্ধী গ্ৰহ মাৰক গ্ৰহৰ অসম্বন্ধী গ্ৰহ যদি পাপী গ্ৰহ হয় তেনেহলে অন্তৰ্দশা কালত মৃত্যুৰ কাৰক হয় এইটো এটা ইন্টাৰেষ্টিং কথা আছে অসম্বন্ধী গ্ৰহ মাৰক গ্ৰহৰ যদি সম্বন্ধ নাথাকে তেনে গ্ৰহৰ অন্তৰ্দশা কালত তেনেহলে জাতকৰ মৃত্যুৰ কাৰক হয় ইয়াৰ ওপৰত যদি আমি এক্সাম্পল কুস্তি ল'ব লাগে আমি এক্সাম্পল কুস্তি ল'ম কিন্তু তাৰ আগতে আপোনালোকে এক্সাম্পল বুলি লিখিব লাগিব তেতিয়াহলে আমি এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকৰ লগত আলোচনা কৰিম যে মাৰকত্ব দুখ কি হয় আশা কৰোঁ মোৰ এই ভিডিঅ'ৰ পৰা জাতকৰ যেতিয়া আমি আয়ুষ বিচাৰ কৰিম আৰু জাতকৰ মৃত্যুৰ বিষয়ে যেতিয়া আমি বিচাৰ কৰিম তেনেহলে এইবিলাকে আমাক যথেষ্টখিনি সহায় আগবঢ়াব আপোনালোকেও এই কুস্তিবোৰ এপ্লাই কৰিব খুব ভাল ৰিজাল্ট পাব এইবোৰ হল সেই এষ্ট্ৰলজাৰবিলাকৰ কাৰণে যোনে এষ্ট্ৰলজি জানে কিন্তু বুজাত অসুবিধা হৈ আছে
সেই এষ্ট্ৰলজাৰ কাৰণে তেওঁলোকে ভালকৈ বুজক, নিজৰ লগত এপ্লাই কৰক, দেখক ঘৰৰ সকলোৰে লগত এপ্লাই কৰক, চাব যে খুব ভাল ৰিজাল্ট আহে। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।